বিশ্বকাপৰ নিউজিলেণ্ড দলত থকাৰ সম্ভাৱনা কেন উইলিয়ামছনৰ। অস্ত্রোপচাৰৰ পাছত হাতত বেট তুলি ৰৈছে উইলিয়ামছনে। বিগত আই পি এলৰ দ্বিতীয় মেচতে আঘাতপ্ৰাপ্ত হৈছিল গুজৰাট দলৰ হৈ খেলা নিউজিলেণ্ডৰ ক্ৰিকেটাৰ কেন উইলিয়ামছন। ভৰিৰ আঘাতৰ বাবে এখন মেচ খেলিয়েই দেশলৈ উভতিব লগা হৈছিল উইলিয়ামছন। আই পি এলত গুজৰাট দলে প্ৰতি সময়তে অনুভৱ কৰাৰ লগতে অনুৰাগীসকলেও দুখ প্ৰকাশ কৰা দেখা গৈছিল তেওঁৰ অনুপস্থিতিত। তেতিয়াৰ পৰাই উইলিয়ামছন ক্ৰিকেটৰ পৰা বাহিৰত থাকিব লগা হৈছিল। বিশ্বকাপৰ বাবে দেশৰ হৈ খেলপথাৰলৈ উভতি আহিব পাৰিবনে নাই সেই বিষয়টো যথেষ্ট অনিশ্চয়তাত আছে। নিউজিলেণ্ডৰ সীমিত অভাৰ ক্ৰিকেট দলৰ অধিনায়ক উইলিয়ামছনে আঁঠুৰ লিগামেণ্টত আঘাত পাইছিল। 31 মাৰ্চত আই পি এলৰ উদ্বোধনী মেচখনতে বাউণ্ডেৰী লাইনত এটা ছিক্সাৰ ৰক্ষা কৰিবলৈ গৈ বেয়াকৈ পৰি যায় তেওঁ। আঘাত ইমানেই গুৰুতৰ আছিল যে লগে লগে তেওঁ খেলপথাৰৰ পৰা বাহিৰ হোৱাই নহয় একেবাৰে নিজৰ দেশলৈ উভতিব লগা হ'ল। চিকিৎসকে তেওঁ কৈছিল যে এণ্টেৰিয়ৰ ক্ৰুচিয়েট লিগামেণ্ট ছিঙি যোৱাৰ বাবে অস্ত্রোপচাৰৰ বাদে বেলেগ উপায় নাছিল। এনেধৰণৰ অস্ত্রোপচাৰৰ পাছত আৰোগ্য হ'বলৈ চিকিৎসকৰ মতে প্ৰায় 6 মাহ সময় লাগে, কিন্তু তেওঁ বৰ্তমান বেট হাতত তুলি লৈছে। 4 মাহৰ পাছতে তেওঁ নেটলৈ উভতি আহিছে। উইলিয়ামছনে নিজেও প্ৰকাশ কৰিছে যে 4 মাহৰ পাছত নেটত অহা অনুভৱটো বৰ বেলেগ ধৰণৰ। কেইদিনমানৰ আগতে তেওঁ সন্তানৰ সৈতে ক্ৰিকেট খেলি থকা এটা ভিডিঅ' আপলোড কৰিছিল। প্ৰথমবাৰৰ বাবে নেটত প্ৰেক্টিচ কৰি থকা এটা ভিডিঅ'ও নিজৰ ইনষ্টাগ্ৰাম পেজত পোষ্ট কৰিছিল। কেইটামান মুহূৰ্ততে ভিডিঅ'টো অনুৰাগীৰ মাজত ভাইৰেল হৈ পৰিছে। এতিয়া অনুৰাগীৰ এটাই প্ৰশ্ন, 2023 বিশ্বকাপত খেলিব পাৰিবনে উইলিয়ামছনে? বিশ্বকাপলৈ এতিয়াও 2 মাহ বাকী আছে। এই সময়ত উইলিয়ামছনৰ হাতত বেট দেখি অনুৰাগীৰ মনত কিছু আশাৰ সঞ্চাৰ হৈছে। হয়তো বিশ্বকাপ খেলিব পাৰে নিউজিলেণ্ডৰ তাৰকা বেটাৰজনে। অনুৰাগীয়ে আশা কৰিব সোনকালে সম্পূৰ্ণ সুস্থ হৈ তেওঁ 2023ৰ বিশ্বকাপত দললৈ প্ৰত্যাৱৰ্তন কৰক। কিন্তু কেন উইলিয়ামছনে বিশ্বকাপ খেলিবনে নাই সেয়া সময়েহে ক'ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।